নমস্কাৰ আপোনালোকক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছো। আজি আমি মহিলাসকলৰ সবলীকৰণৰ সম্পৰ্কত আলোচনা কৰিবলৈ লৈছো। মহিলাসকলৰ আত্মনিৰ্ভৰশীলতা বৰ্তমান অৱস্থাত এটা গুৰুত্বপূৰ্ণ বিষয় হয়। মহিলাসকলে কেনেকৈ আত্মনিৰ্ভৰশীলতা অৰ্জন কৰিব সেই সম্পৰ্কত ভাৰত চৰকাৰে গ্ৰহণ কৰা বৃহৎ আঁচনিখন বা বৃহৎ প্ৰজেক্টটোৱে আছিল ASRLM, অৰ্থাৎ দীনদয়াল অন্ত্যোদয় যোজনা নেশ্যনেল ৰুৰেল লাইভলিহুড মিছন। দীনদয়াল অন্ত্যোদয় যোজনা নেশ্যনেল ৰুৰেল লাইভলিহুড মিছনৰ অধীনতে ইতিমধ্যে ASRLM অৰ্থাৎ অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা নিৰ্বাহ অভিযানে 2011 চনৰ পৰা অসমত মহিলাসকলৰ সবলীকৰণৰ বাবে কাম কৰি আছে। মহিলাসকলক সবলীকৰণ কৰাৰ উদ্দেশ্য আগত ৰাখি ASRLMৰ অধীনত ASRLM বহুতো পদক্ষেপ গ্ৰহণ কৰিছে, যিবিলাক পদক্ষেপৰ জৰিয়তে মহিলাসকল বৰ্তমান অৱস্থাত যথেষ্ট আগবাঢ়িছে। বিশেষকৈ অৰ্থনৈতিক সুস্থিৰতা বা অৰ্থনৈতিকভাৱে সবলীকৰণ হোৱাৰ ক্ষেত্ৰত মহিলাসকল যথেষ্টখিনি আগবাঢ়ি গৈছে। আপোনালোক সকলোৱে জানে যে ASRLMৰ অধীনত যেহেতু মহিলাসকলে SHG গঠন কৰিব পাৰে আৰু এই SHGৰ জৰিয়তে বিভিন্ন জীৱিকা নিৰ্বাহৰ সুবিধা মহিলাসকলে আহৰণ কৰিব পাৰে। ইয়াত বিশেষকৈ ASRLM মহিলাসকলক আত্মনিৰ্ভৰশীল হোৱাৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে। কি ভূমিকা গ্ৰহণ কৰে, কেনেদৰে কৰে বা কি আঁচনি আছে সেই সম্পৰ্কত আজি ভিডিঅ'ৰ জৰিয়তে আমি আলোচনা নকৰোঁ, কিন্তু আজি ভিডিঅ'ৰ জৰিয়তে আমি আপোনালোকলৈ এইখিনি কথা আগবঢ়াব খুজিছোঁ যে বৰ্তমান অৱস্থাত ASRLMৰ অধীনত কিমান মহিলাই আত্মসহায়ক গোট খুলি বিভিন্ন ধৰণে জীৱিকা নিৰ্বাহ কৰিবলৈ সুবিধা পাইছে, কি সুবিধা পাইছে, কিমান মহিলাই সুবিধা পাইছে, চৰকাৰৰ ফালৰ পৰা কিমান টকা মহিলাসকলক দিয়া হৈছে, সবিশেষ তথ্যখিনি আপোনালোকে জানিব পাৰিব আজি ভিডিঅ'টোৰ জৰিয়তে। এতিয়া চাওক ASRLM প্ৰগ্ৰেছ এট এ গ্লেন্স। ASRLM প্ৰগ্ৰেছ ৰিপৰ্ট এজ অন 31 ডিচেম্বৰ 2024 ডিচেম্বৰলৈকে এইখিনি ডাটা হয়। প্ৰথমতে চাওক টোটেল নাম্বাৰ অফ এক্টিভ SHG আণ্ডাৰ ASRLM ফ'ল্ড। এতিয়া ASRLM ফ'ল্ডৰ আণ্ডাৰত মানে নেশ্যনেল ৰুৰেল লাইভলিহুড মিছনৰ অধীনত অসমত কিমান আত্মসহায়ক গোট আছে, যিবিলাক গোট ইতিমধ্যে সক্ৰিয় হৈ আছে। কিমান আত্মসহায়ক গোট সক্ৰিয় হৈ আছে চাওক, 3,58,696টা আত্মসহায়ক গোট সক্ৰিয় হৈ আছে। ইয়াত জড়িত হোৱা মহিলাৰ সংখ্যা টোটেল নাম্বাৰ অফ হাউচ হোল্ডছ মোবিলাইজ ইনটু SHG কিমানটা পৰিয়াল জড়িত হৈ আছে সেই সম্পৰ্কত চাওক, 39,33,635টা ঘৰ মানে পৰিয়াল এই আত্মসহায়ক গোটবিলাকৰ লগত সংযুক্ত হৈ আছে। নাম্বাৰ অফ ভিলেজ অৰ্গেনাইজেশ্যন, আপোনালোকে এটা কথা মন কৰিব যে ভিলেজ অৰ্গেনাইজেশ্যন মানে VO বিলাক হ'ল SHGৰ প্ৰথম পৰ্যায়ৰ ফেডাৰেশ্যন। এতিয়া এই প্ৰথম পৰ্যায়ৰ যিটো ফেডাৰেশ্যন এই এনেকুৱা ধৰণৰ VO কিমান আছে, বৰ্তমান VO আছে 19,486টা। নেক্সট আহিলে নাম্বাৰ অফ টোটেল SHGs প্ৰভাইডেড ৰিভলভিং ফাণ্ড NRLM প্লাছ KAMS মানে হ'ল কনকলতা মহিলা সবলীকৰণ। এখন আঁচনি হয়, যিখন আঁচনিৰ জৰিয়তে আত্মসহায়ক গোটবিলাকক ৰিভলভিং ফাণ্ড দিয়া হয়, মানে ঘূৰ্ণীয়মান পুঁজি প্ৰদান কৰা হয়। এই ঘূৰ্ণীয়মান পুঁজিৰ পৰিমাণ কিমান বা কেনেকৈ দিয়া হয়, কি ইয়াত নৰ্মছ আছে, মানে কি চৰ্ত পূৰণ হ'লে এটা আত্মসহায়ক গোটে ৰিভলভিং ফাণ্ড লাভ কৰে সেই সম্পৰ্কত মই চেনেলত আলোচনা কৰি থৈছোঁ, আপোনালোকে চাব পাৰে। এতিয়া নাম্বাৰ অফ টোটেল SHG প্ৰভাইডেড ৰিভলভিং ফাণ্ড মানে ৰিভলভিং ফাণ্ড পোৱা আত্মসহায়ক গোটৰ সংখ্যা হ'ল 3,38,874 আৰু এমাউণ্ট অফ ৰিভলভিং ফাণ্ড NRLM প্লাছ KAMS প্ৰভাইডেড ইন লাখছ কিমান টকা ইতিমধ্যে দিছে, লাখৰ ঘৰত এইটো হিচাপ দিছে 55,633.43 লাখ টকা ইতিমধ্যে ৰিভলভিং ফাণ্ড হিচাপে আত্মসহায়ক গোটবিলাকে লাভ কৰিছে। নেক্সট হ'ল টোটেল নাম্বাৰ অফ SHG প্ৰভাইডেড কমিউনিটি ইনভেষ্টমেণ্ট ফাণ্ড CIF কিমান SHGয়ে লাভ কৰিছে, CIF লাভ কৰিছে 1,95,785। CIF পোৱা এমাউণ্টটো চাওক 1,02,544.42 লাখ ফাণ্ড ইতিমধ্যে SHGবিলাকে লাভ কৰিছে। টোটেল এমাউণ্ট অফ বেংক লিংকেজ প্ৰভাইডেড টু SHG, বেংকৰ পৰা SHGবিলাকক এতিয়ালৈকে কিমান টকা যোগান ধৰা হৈছে, এইখিনি ঋণ হিচাপে হ'লেও তাৰ পৰিমাণটো আপোনালোকে চাওক 13,981 কৰোৰ মানে কোটি টকা, মানে 13,981 কোটি টকা ইতিমধ্যে বেংকবিলাকে SHGবিলাকক যোগান দিছে।
AEP ইণ্টাৰভেনশ্যনৰ আণ্ডাৰত মহিলা কৃষক কিমান আছে চাওক 36,89,856 নেক্সট আহিলে নাম্বাৰ অফ মহিলা কিষাণ হাউচ হোল্ড হেভিং এগ্ৰি নিউট্ৰি গাৰ্ডেন কিমান মহিলা কৃষকৰ আছে 36,89,856 মহিলাই ইতিমধ্যে মহিলা কিষাণ হিচাপে এগ্ৰি নিউট্ৰি গাৰ্ডেন আৰম্ভ কৰিব পাৰিছে নেক্সট আহিলে নাম্বাৰ অফ মহিলা কিষাণ ছাপৰ্টেড আণ্ডাৰ লিভষ্টক ইণ্টাৰভেনশ্যন কিমান মহিলাই পশুপালন কৰিবৰ বাবে সহায় পাইছে 17,93,440 অৰ্থাৎ 17,93,440 গৰাকী মহিলাই পশুপালনৰ বাবে সুবিধা লাভ কৰিছে নেক্সট হ'ল নাম্বাৰ অফ SHG মেম্বাৰ্ছ এনৰোল আণ্ডাৰ PMSBY অৰ্থাৎ প্ৰধানমন্ত্ৰী সুৰক্ষা বীমা যোজনাৰ অধীনত থকা SHG মেম্বাৰৰ সংখ্যা আপোনালোকে চাওক 15,71,053 নেক্সট আহিলে নাম্বাৰ অফ SHG মেম্বাৰ্ছ এনৰোল আণ্ডাৰ PMJJBY অৰ্থাৎ প্ৰধানমন্ত্ৰী জীৱন জ্যোতি বীমা যোজনাৰ অধীনত থকা মহিলাৰ সংখ্যা হ'ল 12,64,227 এই তালিকাখনৰ পৰা আপোনালোকে নিশ্চয় বুজি পাইছে যে আত্মসহায়ক গোট এটা আৰম্ভ কৰাৰ পাছত মহিলা এগৰাকীয়ে কিমানখিনি সুবিধা লাভ কৰিব পাৰে আৰু ইতিমধ্যে চৰকাৰৰ ফালৰ পৰা লাখ লাখ মহিলাক বিভিন্ন ধৰণে সহায় আগবঢ়োৱা হৈছে গতিকে আপুনি যদি এতিয়াও এটা SHG আৰম্ভ কৰা নাই যদি আপুনি হাউচ ৱাইফ হয় যদি আপোনালোকে এটা ব্যৱসায় কৰি জীৱিকা নিৰ্বাহৰ কথা ভাবি আছে তো আত্মসহায়ক গোট এটা আৰম্ভ কৰিব পাৰে মানে আত্মসহায়ক গোট এটা যে সাধাৰণ কম পঢ়া মহিলাসকলে খুলিব এনে নহয় শিক্ষিত মহিলাসকলেও এটা আত্মসহায়ক গোট খুলি নিজকে সংস্থাপিত কৰাৰ লগতে তেওঁ ওচৰৰ আৰু বহুতো মহিলাক সংস্থাপিত কৰিব পাৰে যিহেতু উচ্চ শিক্ষিতা মহিলা এগৰাকীয়ে এটা আত্মসহায়ক গোট খুলিলে সেই গোটটোৰ জৰিয়তে তেওঁ বেছি কাম কৰিব পাৰিব কাৰণ তেওঁ এটা আত্মসহায়ক গোট নতুন নতুন চিন্তাৰে আগবঢ়াই নি তাক দেশৰ ভিতৰতে শ্ৰেষ্ঠ কৰি তুলিব পাৰিব গতিকে যিসকল মহিলা এতিয়াও নিবনুৱা হৈ আছে বা যিসকল মহিলাই সংস্থাপন আশা কৰে কিন্তু এতিয়াও সংস্থাপন লাভ কৰা নাই সেই সকলোৱে এটা আত্মসহায়ক গোট খুলি কিন্তু নিজকে সংস্থাপন কৰাৰ লগতে অন্য আৰু 10 গৰাকী মহিলাক সংস্থাপন দিব পাৰে লগতে অসমৰ অৰ্থনীতি সুদৃঢ় কৰি গঢ়ি তুলিব পাৰে আজি ভিডিঅ'টোৰ জৰিয়তে আমি এইখিনি কথা আলোচনা কৰিছোঁ যদি ভিডিঅ'টোৱে আপোনালোকক উৎসাহিত কৰে বা ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে কমেণ্ট কৰি জনাব যদি আপোনালোকে ভিডিঅ'টো ফেচবুকত চাইছে তেতিয়াহ'লে মোৰ প্ৰফাইলটো আপোনালোকে ফ'ল' কৰিব আৰু যদি ইউটিউবত চাই আছে তেতিয়াহ'লে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব আজিলৈ মানে ধন্যবাদ